আৰু উভতি আহিছো ঘণ্টা বিৰতিৰ পাছত চীনক কোভিডৰ তথ্য প্ৰকাশৰ আহ্বান ডব্লিউ এইচৰ বেইজিঙে তথ্য প্ৰকাশ নকৰাত উদ্বেগ হোৱাৰ কোভিড পৰিস্থিতিয়ে নতুন বছৰৰ চীনত লোপ ল'ব ভয়ংকৰ ৰূপ ল'ব নৱবৰ্ষৰ আৰম্ভণিতে মৃতকৰ সংখ্যা সৰ্বাধিক হোৱাৰো আশংকা আছে দৈনিক 25,000 লোক কোভিডত আক্ৰান্ত হৈ মৃত্যুৰ আশংকা প্ৰকাশ কৰা হৈছে জানুৱাৰীত চীনত সৰ্বাধিক হ'ব পাৰে মৃত্যুৰ সংখ্যা লণ্ডনৰ গৱেষণা প্ৰতিষ্ঠান এয়াৰফিনিটি লিমিটেডৰ এই শংকা সংস্থাটোৰ দাবী চীনত বৰ্তমান দৈনিক 9,000 লোকৰ মৃত্যু হৈছে এপ্ৰিলৰ ভিতৰত কোভিডত মৃত্যুৰ সংখ্যা 10,00,000 অতিক্ৰম কৰিব পাৰে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে চীনক কোভিডৰ তথ্য প্ৰকাশৰ আহ্বান জনাইছে বেইজিঙে তথ্য প্ৰকাশ নকৰাত উদ্বেগ প্ৰকাশ কৰিছে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে কোভিড পৰিস্থিতিয়ে নতুন বছৰত চীনত ভয়ংকৰ ৰূপ লোৱাৰ সম্ভাৱনা আছে নৱবৰ্ষৰ আৰম্ভণিতে মৃতকৰ সংখ্যা সৰ্বাধিক হোৱাৰ আশংকা আছে দৈনিক 25,000 লোক কোভিডত আক্ৰান্ত হৈ মৃত্যুৰ আশংকা প্ৰকাশ কৰা হৈছে জানুৱাৰীত চীনত সৰ্বাধিক হ'ব পাৰে মৃত্যুৰ সংখ্যা লণ্ডনৰ গৱেষণাৰ প্ৰতিষ্ঠান এয়াৰফিনিটি লিমিটেডৰ এই সংখ্যা